হেল্ল' প্ৰিয়ন ৱেলকাম টু দট চেনেল সকলোকে স্বাগতম জনাইছোঁ মই অৰবিন্দ বৰা বহুতেই সুধিছিলে প্ৰি ষ্টাডিৰ বিষয়ে যে সেইটো কি হয় আমি এটা হোৱাটছএপ গ্ৰু গ্ৰুপো খুলিছিলোঁ আৰু প্ৰি ষ্টাডি এটা এপ আমি লঞ্চ কৰিছোঁ আমাৰ ফালৰ পৰা সেইটো বিষয়ে বহুতে সুধিছিলে ত' সেইখিনি কথা মই এবাৰ জনাব বিচাৰিছোঁ আজি যিখিনি আমাৰ লগত জড়িত হৈ থাকিব বিচৰা মানুহ আছে ষ্টুডেণ্টছ আছে তেওঁলোকৰ কাৰণে চ' প্ৰি ষ্টাডিটো কি হয় একচুৱেলি আমাৰ যিটো ইউটিউব চেনেল এইটো আছে ত' আৰম্ভণিতে মোৰ নামতে খোলা গৈছিলে চ' মোৰ নামটো ইয়াতে দিয়া আছে কিন্তু ইউটিউব চেনেলটোৰ লগত আমি কেইবাজনমান মানুহ জড়িত হৈ আছোঁ এটা টিম ৱৰ্ক আমি কৰি আছোঁ গতিকে এজন মানুহৰ নামটো থাকিলে চেনেলটোত তেতিয়া কি হয় অলপমান মানে সেই মানুহজনৰ ওপৰত কেৱল ওপৰতে গোটেইখিনি কনচেনট্ৰেট কৰা যেন হয় অ'কে চ' নি মই সেইকাৰণে ময়ো বিচৰা নাছিলোঁ বহুত আগতে ভাবিছিলোঁ যে নামটো চেঞ্জ কৰি বেলেগ ভাল এটা কিবা এটা নাম এটা দিওঁ চ' কিন্তু চেঞ্জ কৰিবলৈ কোৱা নাছিলে আমাৰ লগত যিখিনি টিম আছিলে যে থাকক অলপমান পিছত কৰা যাব তো এতিয়া ফাইনেলি যেতিয়া আমাৰ এটা এপ বনোৱাৰ সময় আহিলে মই এপটো কিয় বনাব লগা হ'ল সেইটো কথাও ক'ম এপ বনোৱাৰ সময় যেতিয়া আহিলে মই তেতিয়া ক'লোঁ যে এইটোৱে সময় আমি চেনেলৰ নামটো চেঞ্জ কৰি দিওঁ তো চেনেলৰ নামটো আমি চেঞ্জ কৰিম ঊনত্ৰিছ তাৰিখে পৰীক্ষাটো গৈ লওক তাৰপিছত আমি চেনেলটোৰ নামো প্ৰি ষ্টাডি কৰি দিম ঠিক আছে আৰু প্ৰি ষ্টাডি নামটো দিয়াৰ আঁৰত কথাটো এইটোৱে যে প্ৰি এণ্ড ষ্টাডি অৰ্থাৎ প্ৰিপেৰেশ্যন প্লাছ ষ্টাডি মই আগতেই কৈছিলোঁ আমি ষ্টাডি কৰিলেই কেৱল নহ'ব প্ৰিপেৰেশ্যন কৰিব লাগিব আৰু প্ৰিপেৰেশ্যনৰ ভিতৰত কি আহে পঢ়াৰ লগতে তাৰ আনুষাংগিক কথাবিলাক কোনবিলাক আনুষাংগিক কথা যিবিলাক আমি পাতি থাকোঁ আমাৰ চেনেলত পঢ়াৰ স্মাৰ্ট ষ্টাডি স্মাৰ্ট ষ্ট্ৰেটেজি সেইবিলাকৰ কথা সেইকাৰণে আমি প্ৰি ষ্টাডি লগতে আমাৰ যিটো টেকলাইন দিছোঁ ৱে টু স্মাৰ্ট ষ্টাডি বুলি দিছোঁ ত' প্ৰি ষ্টাডি সেইটো মিনিং লৈ পেলাই আমি এটা নাম দিলোঁ আৰু লগতে প্ৰি ষ্টাডি মানে পঢ়াৰ আগতেই মানে পঢ়াৰ আগত মানে পঢ়াৰ আগত আমি যোনবিলাক কথা জানিব লাগে সেই কথাবিলাকৰ বিষয়ে যিহেতু এটা কথা পাতোঁৱেই গতিকে আমি প্লিজ ষ্টাডি নামটো তেনেকৈ দিলোঁ অ'কে আৰু চেনেলটোৰ নাম আমি সলনি হ'ব তেনেকৈ এটা আমি এপ্লিকেশ্যন বনাইছোঁ এপটো আপোনালোকে ডাউনলোড কৰিব পাৰিব আমাৰ কমেণ্ট বক্সত ফাৰ্ষ্ট কমেণ্টটো চাব লিংক এটা দিয়া থাকিব সেই লিংকটোত ক্লিক কৰি গুগল প্লে' ষ্ট'ৰৰ পৰা আপোনালোকে এপটো ডাউনলোড কৰিব পাৰিব এপটোত আমি বহুতখিনি ফ্ৰী মেটেৰিয়েলছ প্ৰভাইড কৰিম আমাৰ আন্তুক কম্পিউটাৰ যি পৰীক্ষা হ'ব গ্ৰেড থ্ৰীৰ কাৰণে সেইখিনি বিষয় হওক বহুত প্ৰেক্টিচেড ৱৰ্ডৰ পাৱাৰ পইণ্টৰ এক্সেলৰ আমি সেইবিলাক দিম আপোনালোকে এতিয়াই এপটো ইনষ্টল কৰি ল'ব লিংকটো কমেণ্ট বক্সত গ'লে আপোনালোকে ওপৰতে যিটো এটা লিংক থাকিব এপ ডাউনলোড লিংক বুলি সেইটোত ক্লিক কৰিলে পাই যাব ঠিক আছে এতিয়া এপটো আমি বনাব লগা কিয় হ'ল প্ৰথম কথা হ'ল আমি আগতে যিবিলাক মক টেষ্ট প্ৰভাইড কৰিছিলোঁ সেই মক টেষ্টবিলাকত কি হৈছিলে আমাৰ মেনুৱেলি আমি কৰিছিলোঁ পে'মেণ্ট কৰে স্ক্ৰীণট আহে মক টেষ্টটো দিওঁ তিনি চাৰি ঘণ্টা লাগি যায় কেতিয়াবা এদিনো দেৰি হৈ যায় ত' ষ্টুডেণ্টছখিনি প্ৰব্লেম হৈছিলে তাক লৈ পেলাই গতিকে এতিয়া আমি সেই প্ৰব্লেমবিলাক চল্ভ কৰিবৰ কাৰণে এপটো বেছিকেলি লৈ আহিছোঁ এতিয়া আমি কি কৰিম যি আহিব আমাৰ মক টেষ্ট আহক বেলেগ কিবা ফ্ৰী মেটেৰিয়েল আমাৰ যিবিলাক থাকোঁ আমি যে নোটছ কেতিয়াবা প্ৰভাইড কৰোঁ বিভিন্ন ধৰণৰ এই গোটেই বস্তুবিলাক আমি ষ্টেটিকজিকেল ক্লাছ তললৈ যদি কিবা নোটছ দিয়া হয় বিভিন্ন মোৰ হেণ্ডৰিটেড নোটছ যিবিলাক আছে এই গোটেইবিলাক এদি এদি পি ভি এছ চিৰ পেপাৰ শ্বেয়াৰ কৰা যিকোনো বস্তু আমি সকলোবিলাক এপটোত আপলোড কৰি আপোনালোকে তাৰ পৰা গৈ পেলাই ল'ব পাৰিব ঠিক আছে বিশেষকৈ সেই মকটেজকেইটা ক্ষেত্ৰত বহুত প্ৰব্লেম হৈছিলে আমাৰ যে মেনুৱেলি আমি দিওঁতে বহুত টাইম লাগি গৈছিলে এতিয়া আপোনালোকে এপত গ'লে মক টেজ আছে এতিয়াও আপলোড কৰা হৈছে এডিআী মক টেজ আছে আছাম পুলিচ ছাব ইনপেক্টৰ মক টেজ আছে আপোনালোকে তাতে গৈ মক টেষ্টটো দাম নাইণ্টি নাইন ৰুপিজ আছিলে তাতে গৈ ডাইৰেক্ট পে' কৰিলে লগে লগে পি ডি এফটো আপোনালোকে নিজৰ মোবাইলত ডাউনলোড কৰি ল'ব পাৰিব ঠিক আছে সেইটো কৰিছোঁ আৰু লগতে আমি স্কিল টেষ্টৰ কাৰণে বৰ্তমান সময়ত এটা ক'ৰ্ছো লঞ্চ কৰিছোঁ তাৰ কাৰণে গোটেইখিনি তাতে আপোনালোকে পাব আমাৰ স্কিল টেষ্টত যিমানবোৰ আহে যোৱাবাৰ যিখন চিলেবাছ আছিলে গোটেইখিনি বস্তু পঢ়োৱা হ'ব এ টু জেড তাতে আমাৰ স্কিল টেষ্টত আমাৰ কি আহে ৱৰ্ড পি পি টি আৰু এক্সেল এই তিনিটা টপিকৰ পৰা কুৱেশ্যন আহে তিনিটা কুৱেশ্যন আহে আমাৰ ঠিক আছে যোৱাবাৰ আমি দিওঁতে তেনেকুৱাই কুৱেশ্যন আহিছিলে যেতিয়া স্কিল টেষ্ট দিব গৈছিলোঁ মোৰ গুৱাহাটীতে চেণ্টাৰ আছিলে ৰিটাৰ্ণ পাছ কৰাৰ পিছত ত' তাতে সেই তিনিটা টপিকে আহে আমি সেই তিনিটা টপিকে গোটেইখিনি তাতে পঢ়াম স্কিল টেষ্টৰ যিটো ক'ৰ্চ আছে সেইটোৰ ভিতৰত অলৰেডি ৱৰ্ডৰ আমাৰ হৈ গৈছে যিটো ৱৰ্ড টপিকটো আছে এম এছ ৱৰ্ড মাইক্ৰফ্ট ৱৰ্ডৰ যিটো আছে টপিক সেইটো গোটেইখিনি আমাৰ কমপ্লিট অলম'ষ্ট হৈ গৈছে আৰু প্ৰেক্টিছ চেট কিছুমান আহিব তাতে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ আহিব চিলেবাছ ডিছকাশ্যনো কৰা হ'ব তাতে আমি মক টেষ্টটো দিম আৰু মক টেষ্টবিলাকৰ ভিডিঅ' চলিউচনো থাকিব গোটেইবিলাক বস্তু থাকিব আপোনালোকে স্কিল টেষ্টৰ কৰ্চটো এপটোত গ'লে ডাউনলোডটো কৰিবই সকলোৱে এতিয়া তাতে পাই যাব যদি ল'ব বিচাৰে আপোনালোকে ল'বও পাৰে সেইটো ঠিক আছে যদি ৰিটাৰ্ণ পাছ কৰিম বুলি ভাবিছে তেতিয়াহ'লে ল'ব পাৰে আপোনালোকে তাতে থ্ৰী থ্ৰী নাইণ্টি নাইন ৰুপিজ সেইটো প্ৰাইজ ৰখা হৈছে বা কাৰোবাৰ যদি ঊনত্ৰিছ তাৰিখে পৰীক্ষা আছে ঊনত্ৰিছ তাৰিখৰ পিছতো আপোনালোকে তাৰ পৰা গৈ পেলাই আমাৰ স্কিল টেষ্টটো ল'ব পাৰিব যদি ঊনত্ৰিছ তাৰিখে পৰীক্ষা আছে এতিয়া স্কিল টেষ্ট ক'ৰ্চ ল'ব নালাগে বা প্ৰেক্টিছ কৰিব নালাগে ওনত্ৰিছ তাৰিখে পৰীক্ষাটোৰ কাৰণে প্ৰিপেৰেশ্যন বা যিখিনি ঊনত্ৰিছ তাৰিখে পৰীক্ষা নাই কালি পৰীক্ষাটো দিলে তেওঁলোকে স্কিল টেষ্টৰ কাৰণে প্ৰিপেৰেশ্যন আৰম্ভ কৰি দিব পাৰে আমাৰ ক'ৰ্চটোৰ জৰিয়তে গতিকে এইখিনিয়ে আছিলে আমাৰ প্ৰি ষ্টাডিৰ বিষয়ে গোটেই এপটোৰ বিষয়ে বা যিটো আমি কনচেপ্ট লৈ আহিছোঁ আশা কৰিছোঁ সকলোৱে এটলিষ্ট ডাউনলোড কৰিব কাৰণ বহুতখিনি মেটেৰিয়েলছ আপোনালোকে তাত ফ্ৰিলিও এভেইলেবল পাব আৰু আমাৰ ক'ৰ্চ মক টেষ্ট যি আহিব সকলোবিলাক বস্তু এতিয়াৰ পৰা তাতেই আহিব আজিলৈ এইটো ভিডিঅ' দি মানে আকৌ এটা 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 নেক্সট ভিডিঅ'ত সোনকালে লগ পাম থেংক ইউ